জন অৰণ্যত কপি কুলৰ বিলৈ, মানুহে পতা জালত বন্দী কপি কুল। নাহৰকটীয়াৰ ঊষাপুৰ খনিকৰ গাঁৱত ভয়াৰ্ত কপি কুল। খাদ্যৰ সন্ধানত অৰণ্যৰ পৰা জন অৰণ্যলৈ নামি অহা বাঘ আৰু মানুহৰ সংঘাত আমি সকলোৱে দেখিছো হাতী মানুহৰ সংঘাত। কিন্তু এয়া মানুহে পতা জালত বন্দী কপিকুলৰ দৃশ্য। এই দৃশ্য নাহৰকটীয়াৰ ঊষাপুৰ খনিকৰ গাঁৱৰ। কপিকুলজাকৰ অৱস্থা চাওক, এবাৰ ইফালে যায় এবাৰ যায় সিফালে। কিন্তু কপিকুলৰ জাকটোৱে বিচাৰি পোৱা নাই বন্দী অৱস্থাৰ পৰা ওলাই অহাৰ পথ। এই বান্দৰৰ জাকটোক চাবলৈ জাকে জাকে আহিছে গাঁৱৰ পুৰুষ মহিলা। কোনোৱে ফটো লৈছে, কোনোৱে আকৌ বান্দৰৰ জাকটোক জোকাই লৈছে ৰং। জন অৰণ্যলৈ খাদ্যৰ সন্ধানত নামি অহা কপিকুলৰ বিলৈ এয়া। কিন্তু গাঁওবাসীৰ অভিযোগ, দীৰ্ঘদিন ধৰি বান্দৰৰ অত্যাচাৰত ত্ৰাহি মধুসূদন দেখিছিল গাঁওখনৰ ৰাইজে। বান্দৰৰ অত্যাচাৰতে গাঁওবাসীয়ে হেনো খেতি কৰিবলৈ বাদ দিবলগীয়া হৈছিল 50 বিঘাৰো অধিক খেতিপথাৰ। আমাৰ ইয়াত আজি প্ৰায় 5 বছৰমান ধৰি এই কপিকুল মানে বান্দৰখিনিয়ে বহুত উপদ্ৰৱ কৰি আছে। উপদ্ৰৱ মানে আমাৰ 50 বিঘামান মাটি, দ' মাটি, বাম মাটি আমি খেতি কৰিব পৰা নাছিলো। যদি ক'বালৈ যাবলৈ লওঁ, ভাতকেইটা আনি ক'বা বাকচে চাকচে দিভানত চাউল ভৰাবলগীয়া হয়, এনেকুৱা অৱস্থা আমাৰ হৈছে বান্দৰৰ পৰা। প্ৰায়ে হেনো এই বান্দৰৰ জাকটোৱে ঘৰৰ ভিতৰৰ পৰা খোৱা বস্তু চুৰি কৰি নিয়াৰ উপৰি ফালি চিৰাচিৰ কৰিছিল কাপোৰ কানিও। বন বিভাগক বাৰম্বাৰ অৱগত কৰাৰ পিছতো বিভাগটোৱে দিয়া নাছিল কোনো গুৰুত্ব। আৰু অৱশেষত মানুহে পতা সেই পিঞ্জৰাত বন্দী হ'ল 35টাৰো অধিক বান্দৰ। ক্ৰমাৎ সংকুচিত হৈছে অৰণ্য আৰু বিস্তৃত হৈছে জনাঞ্চল। আৰু সেয়েহে হয়তো বন্য জন্তু আৰু মানুহৰ মাজৰ সংঘাতো বৃদ্ধি পাইছে দিনক দিনে। কেমেৰা পাৰ্চন আছিফৰ সৈতে নাহৰকটীয়াৰ পৰা আব্দুল ৰাজ্জাক।